Welcome to NLTV. TV. Someone who loves us. Today, काम करे हम दे भीतर रे बताई सास लो ना परना फेंट हुना गिरी जी सुखे तो ताई फेंट हुना गिरी दे तो इट इज बीन मोर देन 2 आवर्स 2 घंटा हो सुखे ताई नोती ना तो दोने एतेला मनो हम ब्रा पुलिस खंगे इन्फॉर्म करे ता नेता आइना बॉडी दो उठाले ट्राई करेसे तो तालो दे काम ग्राम ने दो तान दुई जिन दाई सुखे ताई और तालो चोकले तो आई बी तालो दे उदा दुई कुसा दे स्टार्टिंग ब्रा किना हो सुगुना तो ताई अपने नि दो काम ग्रा दो शुरू करा दो केमन बजे शुरू करिसे 9 बजे 9 बजे तो अपने काम ग्रा दो किला काम करे छ এইটো ৰছী বান্ধিবলৈ কাম কৰি আছে গোহালা ৰছী বান্ধিবলৈ কাৰণে তো তাই এইটো গিৰা দিওঁ হৈছিলে তো কিনা গুণা গিৰিছে তাই এইটোতো ফাৰ্ষ্ট টাইম তে গিৰা নাই ফাৰ্ষ্ট টাইম আমি পানী ওপৰত উঠাইছে পানী আছিলে কুঁৱাতে তো পানী হৈছে কি না তাৰপিছতে চাইডে খাই পেলাই তাই তলতে যাইছে হাফ যাইছে তো তাৰপিছতে এইটো শ্বাস ল'ব পৰা না হৈছে অক্সিজেন নাপাব হৈছে তাৰপিছতে এনেকৈ এনেকৈ হুঁহা হুঁহা কৰি আছিলে তাৰপিছতে অলপমান উঠি আছিলে তাৰপিছতে তাই এনেকৈ এনেকৈ হৈ আছে তাৰপিছতে আমি ভাবিছে ৰছী লৈ পেলাই তাৰপিছত এনেকৈ পেচাই পিনে উঠাই আছিলে তাৰপিছতে এইটো বেহুজ হৈ পেলাই তলতে যাইছে তো গুৱাহাটীতো পানীটো থাকিছে না দেখা নাই গিৰা পানী থকা নাই পানীটো পূৰা সিজিনা খতম কৰিছে হয় তো তাইতো ওচৰলৈ তো কি মানুহ আছে এইটো বঙালী মানুহ আছে মহিলা জিজা আছে হয় তো তালা মাইকী বাচ্চা সান্দ কুম্বি আছে নাই আছে আছে মাই বাচ্চা ছোৱালী দুটা আছে ল'ৰা এটা আছে এইটো মুৰাজাৰতে মুৰাজাৰ অক্সাবাতাৰতে বহে তো এতিয়া তাইক গিৰা দিছো বুলি তো দুই খণ্ড হৈছে বুজিছ না তো তাইক গিৰা লগে লগতে তো একো আৱাজ খান নহ'লে বি একো কেনেকুৱা মানুহ বিষাইলে তো গিৰিনা বিষাইলে তো চোট লাগিলে তো তাৰ আৱাজ কৰে তো আৱাজ খান তো একো কৰিছ না কৰা নাই তাইক গিৰা দিম নাই কৰা নাই কৰা নাই কৰা তো আৰু তাইতো একো প্ৰব্লেম একো বেমাৰ চেমাৰ আস্মা খান শ্বাস ল'ব নাপাৰালা একো বেমাৰ আছিলে নাই তাই নাই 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 ফ্ৰেছ মানুহ আছিলে এইটোতো বহুত আগৰ পৰা এইটো কাম কৰি আছিলে আজি 30 সালমান হৈছে ডিমাপুৰ থাকোঁতে তাই কাম তো আপুনি নিজে কাম কৰে কিমান দিন বা কাম কৰিছে আজি 15 ডেজ ওপৰত হৈছে অলপ দিন দে হৈছিলে না ইকো হোৱা নাই আজিহে আজি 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 অলপ দিন দে তাই অলপ দিন তাই গুচে না আপুনি গুচে তাই গুচে তাই গুচে হয় তো তাই গুচা আমি স্বাস্থ্য হ'লে নাপাৰালে একো দিগদাৰ পাইছ না বা নাই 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 ভিতৰতে যাইছে তো তাৰপিছত মোৰ লগতে কথা হৈছে যে মই যাই আছে চামানটো দি দিবি তাৰপিছত আধা যাইছে তো আমি তাৰপৰা চাই আছে দুটা মানুহ মোৰ লগত আৰু এটা আছিলে সিও চাই আছে তাৰপিছত 15-16 ফুট যাইছে যাই পেলাই তাৰপিছতে এনেকুৱা চাচৰ এটা অক্সিজেনটো নাপোৱা হৈছেতো হুঁ হাঁ হুঁ কৰি আছে তাৰপিছত অলপ উঠি আছিলে অলপ উঠাৰ পিছতে তাৰপিছত আৰু ৰছীটো বেহুচ হৈছেতো ৰছীটো এৰিছে তো আপুনি গিৰা ল'লে মানুহ সংগীত খবৰ কৰিছে মানে মদত কৰিবলৈ কৈছে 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 পুলিচ খন কিমান জুলি আহিছে তখন পুলিচটোতো এইটো টাইমতে আহিছে 10-10:30 বজাতে আহিছে গিৰা লগ ল'লো আপুনি যেনে মাতা লগ ল'লো তাইখান আহিছে হয় তাইখান গিৰাৰ লগতে লগতে মই খবৰ দিছোঁ তাৰপিছত আহিছে তালা নাম কি আছে এইটো গিৰিজা নেহাৰ দাস তাইতো আচুল দৌ ক'তে লাগিছে এইটো হাঁ ছাৰ আচুল দৌ কোন জেগা লাগিছে তাই ইয়াতে ইয়াতে এইটো কুকি বান্ধাৰীত নাই নাই তাইৰ মাইকী বাচ্চাটো ঘৰতে আছে ঘৰতে মুৰাজাৰ অক্সাপাতাৰ আছে বস্তিটো অক্সাপাতা আমি এইটো খবৰ পাওঁতো এৰাউণ্ড 11 নিচিনা আমি সেনেকৈ খবৰ দিছে চব আৰ্বান পুলিচ ষ্টেচন পৰাই আমি সেনেকৈ খবৰ দিছে আমি সেন তৈয়াৰ কৰি নাই এতিয়া পঞ্চায়ত স্পটটো এৰাউণ্ড 11:20 নিচিনাতে আমি সেন পুঞ্জিছে কৰি কিনে আমি কাৰণে এতিয়া খুচিচ কৰি আছে আমি সেন এনকৰ আনিছে ডাঙৰ ওলাবি আনিছে হ'লে বি গুৱাহাটী ৰিং পৰা ছোটো হ'ব আহি নাপাৰি কিনে আমি সেনে এইটো ৰিং আলগ তাৰে কাপোৰা কৰিছে আছে গুচিব গ'লে বি এইটোতো অক্সিজেন লগা কাম আছে অক্সিজেন নাই এইটোৰ পৰা আমি বাহাৰ পৰাহে এইটো ডেড বডি ৰিট্ৰিভ কৰিবলৈ খুচিচ কৰা আছে আলগ আলগ তাৰিখৰ পৰা কৰা আছে আমি টীমখন বি আহি কিনে ইয়াতে আলগ আলগ তাৰিখৰ পৰা ট্ৰাই কৰিছে আছে হ'লে বি তেতক তো বডিটো ওলাব পৰা নাই এইটোৰ পৰা এনেই খুচিচ কৰি চাব আৰু কিটিংগা কৰিব তেতকতো আলগ আলগ তাৰিখা চলি চাইছে এনখৰ বি এতিয়া মান মিলাই কিনে এইটো মিলাই কিনে চাৰবাৰ বনাই চাইছে হ'লে বি গোহাই বেছি ছুটো আছে আৰু তাহান গোৱাটো অক্সিজেন নাই তো তাহান নিজৰ গাঁও খুন্দে মানে তাহলে পাৰ্টনাৰ খান বি না গুচিব গাইছে তো আমি মানে ৰিস্ক ল'ব নাপাৰে তো আমি মানে বাহিৰৰ পৰা খুচিচ কৰিছে ইমানটো গাইছে তো গোৱাটো হৈছিলে তো চাই হিচাপত কিমান ফিট নিচিনা আছে এইটোতো তাহান গোৱাটো এপ্ৰক্সিমেটলি এইটোতো এৰাউণ্ড 65-60 ফিট নিচিনা আছে বুজিছে
তান খুন্দি হিসাব খুন্দি মানে হন কোয়াসে লই তো গাতো রিপেয়ারিং লাগাছে একদম নিরো একদম ছুতু জায়গা আছে এতো পুরা গুরুব না পারি কিন্তু হি উলাব না পারি না বহেছে আর গাবি স্ট্রেট নহয় অলপ সি টাইপ টিঙা তেরা আছে কার্ভ আছে তো পুরা উলাবলে বি মান টিকতার আছে এতো আছে তো আপনি আমরা এটা তো এনকারেজমেন্ট আনি না ট্রাই করছে তো একটা ভাবে দুরুলে পারি আছে না আগে তো একবার দুইবার তো হুক করব পারিছে অলবি এতো বেশি ছুতো হবরাহি তো তাই কনফাইন তো তাই স্পেস তো কনফাইন আছে একদম ছুতো হবরাহি তাই বডিটো উলাব না পারি না অলপ দিকদার পাই আছে অলবি খুশি করেছে এতিয়া আমি হান এতিয়া আজি মর্নিং 11 প্লাস স্টার্ট করি কিনা এতিয়া 3:05 যাতে ডেড বডি উলাব পারছে ইমান খুশি করি কিনা উলাব পারছে এতো অক্সিজেন হালি কিনে বি আমি হান গুছি চাইছে অলবি এতো গ্যাস ভিতরে গ্যাস বেশি হবর অক্সিজেন বি এইটো ব্ৰিথিং এপাৰেটাছ বি কাম নকৰ হৈছে হ'লে বি একদম মই খুচি কৰি কিনে এইটো এতিয়াই এইটো হুক পৰাহি দুইটা তিনিটা হুক কৰি কিনে সেই একেলগতে এইটো টানি ওলাব পাৰিছে আফটাৰ 4 hours ষ্ট্ৰাগল কৰিছে এইটো ডেড বডিটো ওলাব পাৰিছে বুলি কিনা এইটো কৈ দিয়া আছে তো ছাৰ আমি তাইলা পাৰ্টনাৰকে তাই কোন গতে কাম কৰি আছে তাইক সোধা সুধি কৰোঁ তাই একো মেডিকেল কণ্ডিশ্যন দিয়ে একো নাই গৈছে তো তাই এইটো ভিতৰতে গুচা তই চাঁচ ল'ব নাপাৰি নাই না ফেইন হৈ না কিবা গৈছে গৈছে না গিৰিছে গৈছে না তো তাই এতিয়াতো আপুনি এইটো পষ্ট মৰ্টম এইটো পষ্ট মৰ্টেমটো পুলিচ খান লাহাতে দি দিব আমি খান দি দিয়েতো আমি খানটো ওলাই দিছে ৰিচিভ কৰিছে তে পুলিচ খান লাহাতে দি দিব আমি খানটো ডিচাষ্টাৰ মেনেজমেণ্ট লাছে ওলাই কিনে পুলিচ কেই হেণ্ড অভাৰ কৰি দিব এইটো পিছতে পুলিচ খান পষ্ট মৰ্টেম কৰিব দিয়া নকৰিব এইটো ফেমিলিছ আৰু ৰিলেটিভছ খান লগতে সুধি হাতি কৰি কিনে তাহান কৰিবলৈ তাহান হিচাপতেতো এইটো নেচাৰেল ডেথ নিচিনা হৈছে কি ক'লে তাই একো বেমাৰ চিমাৰ থাকে নাই এনেই ঘৰা কাম কৰিবলৈ কিনে অক্সিজেন নাপায় কিনে মৰি জ্বলাই আছে এইটোতো মোৰ পষ্ট মৰ্টেমটো নাযাব নাযাব পাৰে যাব পাৰে যদি পুলিচ খানৰ ওপৰতে আছে আৰু আমি খানৰ ওপৰত নহয় ইমানটো আছে তো এতিয়া আফটাৰ 4 hours of operation. এতিয়া আপুনি আন দেখি পালে মই মোলা কেমেৰা পাৰ্চন এবাৰ ৰিকুৱেষ্ট কৰিব তাতে দেখাব না এতিয়া ফাইনেলি তাকে ওলাবলৈ পাৰাল আছে এইটো হুকটো হৈছিলে তান দুইটা হুক চলাইছে এটা চাৰা মুখ থাকালা আৰু এটাতো দুইটা মুখ থাকালা এনেধৰণে কোনো ৰকম লাষ্টে দুইটা হুক দিবি ফাঁচি কিনা এতিয়া ফাইনেলি ওলাবলৈ পাৰিছে তাই তই চিকেনচি তাইতো এতিয়া তাক পি পূৰা ষ্টিফ থাকে বডিতে 4 hours তালে বডিটো 4 hours পানীতে ডুবি নাথাকে কাৰণে তালে বডিটো পুৰা ষ্টিফ হৈ নাযায় আৰু তাই তালে আনফৰ্চুনেট ডেড হৈ যাইছে তাই এছ ইউ কেন চি তো এতিয়া মই SDRF টীম গাংগে এটা স্পেচিয়েল থেংকছ দিবলৈ মন আছে বিকজ তাহাৰ কাৰণে এইটো হ'ব পাৰিলে আছে তাহাঁ নাথাকিলেতো কি জানে আজিতো হ'ব হ'লেবি নাপাৰি না হৈ থাকিব পাৰে হ'লে ওলাবলৈ বি নাপাৰি না থাকিব পাৰে তাহাঁ নাথাকিলেতো তো এপিক থেংকছ টু SDRF টীম মানে এনা মদত লগা দাম দিয়ে আইনা হেল্প করে দেওয়ার কারণে তো এনা খবর আরও আলাদা খবর কারণে চাই থাকবি নাগালিন টিভি মই রিপোর্টার এন্টনি উইথ মাই ক্যামেরা পার্সন অসনব নাগালিন টিভি সব মানু লাগা আওয়াজ ওয়াচ আস লাইভ অন জিও টিভি এন্ড অন ইয়োর টেলিভিশন সেটস অ্যাজ ওয়েল ফর ডিমাপুর ভিউয়ার্স উই আর অন চ্যানেল নাম্বার 994 ইন গ্লোবাল চ্যাপ্টার এন্ড কোহিমা এন্ড মকপচং ভিউয়ার্স সুইচ টু চ্যানেল নাম্বার 138 অন হর্নবিল ডিজিটাল For all news and updates, follow us on Facebook, Instagram, YouTube, and Twitter.